হ্যালো, আশা করো আপনার সকলোরে ভাল, আমারও ভাল। বহু দিনরে পৰা মোৰ কিচেনত পৰি আছিল এটা ভঙা চাহ খোৱা কাপ। মায়ে কলে ভঙা বস্তু ঘৰত থোৱাটো ভাল নহয়, পেলাই দিবলৈ বেয়া লাগিল। সেইবাবে মই ভঙা কাপটো ইউজ কৰি বনাই পেলালো এটা স্কুটাৰ। মই কেনেকৈ বনালো এই স্কুটাৰটো বলক আপোনালোককো দেখুৱাও। বনাওঁতে মোৰ বৰ বেছি সময় নালাগিল, এদিনতে হৈ গ'ল। এয়া মই লৈছোঁ এটা কাপ। আপোনালোকে যদি বনাব বিচাৰে তেনেহ'লে যিকোনো শ্বেপ বা যিকোনো চাইজৰ কাপ ল'ব পাৰে। বনাবলৈ এয়া মই লৈছোঁ ক্লে, অৰ্ডাৰ কৰিছিলোঁ এমেজনৰ পৰা। পাউডাৰ অকণমান লগাই লৈছোঁ যাতে হাতত আঠা লাগি নাযায়, নহ'লে পাছত এৰাবলৈ বিৰাট দিগদাৰ হয়। এতিয়া মই দুয়োটা পেকেট কাটি দুয়োটা পেকেটৰ পৰা সমান সমানে অকণমান অকণমান লৈ মিক্স কৰি বনাই যাম। একেলগে গোটেইখিনি মিক্স কৰি দিলে পাছত বনাবলৈ দিগদাৰ হয় আৰু বস্তুখিনি ৱেষ্ট হয়। প্ৰথমতে মই বনাম স্কুটাৰৰ চকা। বল এটা বনাই ললোঁ। এতিয়া মই গ্লাছৰ বটলৰ সহায়ত বলটো বেলিছোঁ, অকণমান ডাঠকৈ বেলিছোঁ, মানে মোটাকৈ বেলিছোঁ। এতিয়া মই বটলৰ কেপৰ সহায়ত চকাকেইটা কাটি কাটি উলিয়াইছোঁ। মই বনাইছোঁ তিনিটা চকা। মোৰ এই স্কুটাৰটো অৱশ্যে দেখাত অকণমান বেলেগ হৈছে, অকণমান ইউনিক। মই এতিয়া বনাইছোঁ স্কুটাৰ হেণ্ডেল। কাপৰ ওপৰত থৈ হেণ্ডেলৰ জোখটো এবাৰ চেক কৰি লৈছোঁ। এতিয়া মই স্কুটাৰৰ চকাকেইটা আৰু হেণ্ডেলটো ছাইডত থৈ দিছোঁ শুকাবলৈ আৰু অকণমান টাইট হ'বলৈ। বল এটা বনাই লৈ মই আকৌ বেলিছোঁ স্কুটাৰৰ ফ্ৰণ্ট পৰ্চনটো বনাবলৈ। কাপটোলৈ মই এবাৰ জোখটো লৈ লৈছোঁ। নাইফৰ সহায়ত বেলি থোৱাখিনি মই এনেকৈ কাট কৰিছোঁ, ওপৰৰ ফালে অকণমান মিহি, তলৰ ফালে অকণমান বহলকৈ এনেকৈ কাট কৰি লৈছোঁ। এয়া কাপৰ হেণ্ডেলত স্কুটাৰ ফ্ৰণ্ট পৰ্চনটো মই এটাচ কৰি দিছোঁ, অকণমান বেছিকৈ হেঁচি দিছোঁ আৰু শ্বেপটো মাজে মাজে চেক কৰি আছিলোঁ। এতিয়া বনাই আছোঁ স্কুটাৰৰ হেণ্ডেলত থকা হেডলাইটটো। সৰু বল এটা বনাই লৈ হেণ্ডেলটোত হেঁচি দিছোঁ। এতিয়া বনাই আছোঁ স্কুটাৰ পাছফালে যে এটা স্পেয়াৰ চকা এটা ওলমি থাকে সেইটো। হেণ্ডেলটো শুকাই টান হৈ গৈছে। এতিয়া অকণমান বল এটা লৈ পেলাই তাতে আমি প্ৰেছ কৰি ফিক্স কৰি দিম। আৰু স্কুটাৰ ফ্ৰণ্ট পৰ্চনটো খুব ধুনীয়া শ্বেপ এটা লৈছে আৰু টাইট হৈ গৈছে। চকাকেইটাও টাইট হৈ গ'ল। এতিয়া মই ফ্ৰণ্টৰ চকাটো প্লেচিং কৰিম। তাৰ আগতে মই বনাই ল'ম এতিয়া চকাৰ ওপৰত থকা মাডগাৰ্ডটো। দীঘল পাইপৰ দৰে এটা বেলি ল'লোঁ আৰু জোখ লৈ কাটি দিলোঁ। বাছ হৈ গ'ল। মাডগাৰ্ডটো চকাটোৰ লগত এটাচ কৰি শুকাবলৈ আৰু টাইট হ'বলৈ এৰি দিলোঁ। তেতিয়ালৈকে মই স্কুটাৰ ছাইডৰ চকা দুটা লগাই দিলোঁ। সৰু সৰু বল বনাই বলকেইটাৰ ওপৰত চকাটো হেঁচি দিলোঁ। চকা লগাওঁতে কাপটো তলত থৈ চাব যাতে বেলেঞ্চিংটো ঠিক থাকে। এয়া মোৰ ছাইডৰ চকাৰ মাডগাৰ্ড লাগি গ'ল। স্কুটাৰ পাছফালে ওলমি থকা স্পেয়াৰ চকাটো যিটো মই ৰেডি কৰি থৈছিলোঁ সেইটো এতিয়া মই বটল এটাৰ মুখনিত বা বটলৰ কেপত মই ছাইডে ছাইডে এটাচ কৰি দিছোঁ। এতিয়া ফেভিকলৰ সহায় লৈ মই এতিয়া ফ্ৰণ্টৰ চকাটো লগাই দিছোঁ। চকাটো লগাওঁতে মই বাৰে বাৰে কাপটো তলত থৈ চাইছিলোঁ যাতে বেলেঞ্চটো ঠিক থাকে। এতিয়া সৰু বল এটাৰ সহায়ত পাছফালৰ স্পেয়াৰ চকাটো মই লগাই দিছোঁ। বনোৱা হৈ গৈছে। এতিয়া কালাৰ কৰিম।
বেছটোত মই লগাইছোঁ গেছো হোৱাইট, এটা কোটা কালাৰ কৰা হ'ল। এতিয়া মই অকণমান শুকাবলৈ দিম। এইটো মোৰ ছেকেণ্ড কোটা আৰু বেছ কালাৰ কমপ্লিট হ'ল। কালাৰ কৰোঁতে আটাইতকৈ মোৰ বেছি সময় লাগিল, বনাওঁতে চাগে সিমান সময় লগা নাছিল, কাৰণ মই বহুত ভাবি ভাবি কালাৰ দিছিলোঁ। আপোনালোকৰ চাগে সিমান সময় নালাগিব, সোনকালে হ'ব। কালাৰ কৰোঁতে মই ব্যৱহাৰ কৰিছোঁ এক্ৰেলিক পেইণ্ট, এমেজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। মই লৈছোঁ য়েল্ল' কালাৰ, কাপৰ গোটেই বডিটো য়েল্ল' কালাৰৰ হ'ব যাতে ব্ৰাইট দেখি। কালাৰ কৰোঁতে মোৰ অলপমান কষ্ট হ'ল, কাৰণ চুককোণবোৰ ভালদৰে কালাৰ কৰিবলৈ অলপমান বেছিকৈ টাইম লাগিল আৰু মই বহুত কনচিয়াছ আছিলোঁ ইটোৰ লগত সিটো কালাৰ যাতে লাগি নাযায় চুককোণবোৰতো। গতিকে মই মাজে মাজে জিৰ' নাম্বাৰৰ ব্ৰাছো ইউজ কৰিছিলোঁ। মুঠতে মই বিচাৰিছিলোঁ ফিনিচিংটো যাতে ভাল হয়। কাপৰ বডিটো অলমষ্ট কালাৰ হৈ গৈছে। য়েল্ল' কালাৰ কৰা শেষ হ'ল। এতিয়া মোৰ স্কুটাৰ ৰেডি হৈ আহি আছে। এতিয়া মই লৈছোঁ ৰঙা ৰং আৰু এপ্লাই কৰিছোঁ মাডগাৰ্ডত। মই বিচাৰিছিলোঁ মোৰ স্কুটাৰখন যাতে ব্ৰাইট দেখি, গতিকে মই ব্ৰাইট কালাৰছবোৰে চুজ কৰিছোঁ। এতিয়া কালাৰ কৰি আছোঁ স্কুটাৰ চকাকেইটা ব্লেক কালাৰ ৰেডি। এতিয়া মই লৈছোঁ গ্ৰীণ কালাৰ স্কুটাৰ ফ্ৰণ্ট পৰ্চনটো কালাৰ কৰিবলৈ। অকণমান টাইম কৰাৰ পাছত মই ৰিয়েলাইজ কৰিলোঁ যে গ্ৰীণ কালাৰটোতকৈ একুৱা ব্লু কালাৰটো দিলে মোৰ স্কুটাৰখন বেছি ব্ৰাইট লাগিব, গতিকে মই চুজ কৰিলোঁ একুৱা ব্লু। কাপটোৰ আউটাৰ চাৰ্ফেচটো মোৰ বৰ ফিকা ফিকা যেন লাগিছে, মানে খালী খালী যেন লাগিছে, সেইবাবে মই ৰঙা ৰঙেৰে ওপৰত বাউণ্ডেৰী লাইন এটা আঁকি দিলোঁ। কাপটোত যেতিয়ালৈকে বস্তু নাৰাখোঁ ভিতৰৰ পৰ্চনটো অকণমান বাহিৰত দেখা পায়, আনইভেন হৈ থকাৰ বাবে মই ভিতৰত অকণমান ৰঙা ৰঙেৰে আঁকি দিলোঁ। আৰু অকণমান বেছি ধুনীয়া দেখিবলৈ উইংছ দুখনো বনাই দিলোঁ। উইংছ কেইটাত কালাৰ কৰা হৈ গ'ল। ব্ৰাছৰ পাছফালটোৰ সহায়ত মাডগাৰ্ড আৰু কাপৰ মুখখনত কেইটামান বগা ফুট দি দিলোঁ। শেষত মই গোটেই কাপটোত বাৰ্নিছ গ্লছ এপ্লাই কৰি দিলোঁ আৰু এয়া মোৰ স্কুটাৰ ৰেডি। কেনেকুৱা হৈছে কমেণ্ট ছেকশ্যনত আপোনালোকে মোক জনাবলৈ নাপাহৰিব। আপোনালোকেও এনেকুৱা পেলনীয়া কাপেৰে স্কুটাৰ বনালে ঘৰত যিকোনো কামত ইউজ কৰিব পাৰিব, যেনে কাটলাৰী ষ্টেণ্ড, পেইণ্ট ষ্টেণ্ড, ফ্লাৱাৰ পট বা আন বহুতো। মোৰ নতুন নতুন আইডিয়াছবোৰ পাই থাকিবলৈ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে মই আৰু ইনস্পায়াৰ হওঁ আৰু কিবা এটা কৰিবলৈ। টিল দেন, বাই বাই।